সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ আৰু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আনিছো NCERT Geography class 6 ৰ লেসন নম্বৰ 7 লেসন নম্বৰ 6 লৈকে অলৰেডি আপলোড হৈ গৈছে যদি আপোনালোকে চোৱা নাই তেন্তে প্লেলিষ্টত গৈ কিনে চাব পাৰে ওকে আৰু হিষ্ট্ৰী আৰু পলিটি আপলোড হৈ গৈছে আপোনালোকে চাব পাৰে তো বলক ভিডিওটো আজি আৰম্ভ কৰো তো ইন্ডিয়া আৱাৰ কান্ট্ৰি ইন্ডিয়া তো আমাৰ দেশখনৰ নাম কি ইন্ডিয়া ৰাইট তো India is a country of vast geographical expanse. In India, north is bounded by the lofty Himalayas, the Arabian Sea in the west, the Bay of Bengal in the east, and the Indian Ocean in the south. Was the shores of the Indian Peninsula. তো কি হৈছে আমাৰ ইন্ডিয়াখন এখন ফাৰ্স্ট জিওগ্ৰাফিক্যাল এক্সপেন্স হয় আমাৰ ইন্ডিয়াখনত নৰ্থৰ পিনে কি আছে হিমালয় আছে হয়নে হিমালয় আমাৰ নৰ্থৰ পিনে আছে তাৰ পিছত আৰাবিয়ান সি ওয়েষ্টত আছে মানে গুজৰাটৰ তলতে আৰাবিয়ান সি তাৰ পিছত বে অফ বেংগল ওয়েষ্ট বেংগলৰ তলৰ ইফালে বে অফ বেংগল আৰু সাউথৰ পিনে কি আছে ইণ্ডিয়ান ওশেন আছে Okay, India has an area of about 3.28 million square kilometer. The north-south extent from Ladakh to Kanyakumari is about 3,200 kilometer, and the east-west external from Arunachal Pradesh to Kutch is about 2,900 kilometer. তো আমাৰ ইন্ডিয়াখনৰ যদি টোটাল মানে হয় কিমান কিলোমিটাৰ হ'ব 3.28 মিলিয়ন স্কয়াৰ কিলোমিটাৰ আমাৰ ইন্ডিয়াখনৰ দূৰত্ব আৰু যদি নৰ্থৰ পৰা সাউথলৈকে মানে ওপৰৰ পৰা ইয়াতে লাডাখৰ পৰা ইয়াতে তামিলনাডুলৈকে যদি চাবলৈ যাও কিমান হ'ব আমাৰ 3,200 কিলোমিটাৰ 3,200 কিলোমিটাৰ আৰু যদি ওয়েষ্টৰ পৰা ইষ্টলৈকে চাব যাও এফালে একেবাৰে আমি মানে গুজৰাটৰ পৰা Arunachal Pradeshলৈকে যদি চাও তেতিয়ালে কিমান হ'ব 2,900 kilometer the lofty mountains the great Indian desert the northern plains the uneven plateau surface and the coast and islands present a diversity of landforms আৰু আমাৰ ইয়াতে কি আছে northern plains আছে হনে তাৰ পিছত plateau surface আছে great Indian desert আছে আমাৰ ইয়াতে mountains আছে তো এবোৰে কি কৰিছে diversity এটা দিছে ল্যান্ডফর্মস বোৰত এটা ডাইভাৰ্সিটি দিছে এটা বিভিন্নতা দিছে আইল্যান্ডও আছে আনকি coast আছে আইল্যান্ড আছে এবোৰ এটা কি দিছে ডাইভাৰ্সিটি এটা দিছে আমাৰ ল্যান্ডফর্মস খিনিত there is a great variety in the climate vegetation wildlife as well as in the language and culture আৰু সেই কাৰণে কি হৈছে আমাৰ ইয়াতে climate vegetation wildlife or ওপৰতো মানে ডিফাৰেন্স আছে মানে ভ্যাৰাইটিজ আছে বিভিন্ন ধৰণৰ আছে আনকি ল্যাঙ্গুৱেজ আৰু কালচাৰও বিভিন্ন ধৰণৰ দেখিবলৈ পোৱা যায় আমাৰ ইণ্ডিয়াত in this diversity we find unity that is reflected in traditions that bind us as one nation আৰু ইমান ডাইভাৰ্সিটিৰ মাজত মই আগতে কৈছো যে ইমান বিভিন্নতাৰ মাজতো আমাৰ একতা আছে আমাৰ ইউনিটি আছে আৰু আমাৰ সকলোকে কি হিচাপে বান্ধি ৰাখিছে ইণ্ডিয়ান হিচাপে ইণ্ডিয়ান একতাৰ জৰিয়তে আমাক বান্ধি ৰখা হৈছে India has a population of more than 120 crore since the year 2011 it is the second most populous country of the world after China তো 2011 ৰ লোকপিয়ল মতে কিমান আমাৰ মানে পপুলেশন আছে 120 crore মানে পপুলেশন আৰু সেকেন্ড লাৰ্জেস্ট হয় মানে ফাৰ্স্টত চাইনা আছে সেকেন্ডত আমাৰ মানে ইন্ডিয়া আছে কিন্তু হয়তো আৰু কেই বছৰ মান পিছত মানে যেনেকুৱা দেখা পোৱা গৈছে কন্ডিশন কেই বছৰ মান পিছত মানে চাইনাক পিছ পেলাই দিব পপুলেশনে আমাৰ ইন্ডিয়াৰ পপুলেশনে ওকে তো locational setting so India is located in the northern hemisphere তো আমাৰ ইন্ডিয়াখন northern hemisphere আছে আমি অলৰেডি আগতে পাই গৈছো হয়নে যেহেতুকে এছিয়াখন ওপৰত আছিল ন এছিয়াখন ইয়াতে আছিল তো আমাৰ ইন্ডিয়াখন ইয়াতে আছে তো তাৰ কাৰণে northern hemisphere ইন্ডিয়াখন আছে the tropic of cancer 23.5 degree north passes almost halfway through the country আৰু tropic of cancer কিমানত আছে tropic of cancer খন 23.5 degree north tropic of cancer পাৰ হৈ গৈছে আৰু সেইখন কাৰ মাজেৰে পাৰ হৈ গৈছে আমাৰ ইণ্ডিয়াৰ মাজেৰে পাৰ হৈ গৈছে মই অলৰেডি মানে কি কয় কন্টিনেন্ট পঢ়াওতে কৈছিলো হয়নে ইণ্ডিয়াৰ মাজেৰে পাৰ হৈ গৈছে তো কেইখন এটো ঠিক আছে বাৰু প্ৰশ্ন ইয়াতে মই আছে সাগে কৈ দিম যদি আছে ওকে নাই যদি বাৰু কৈ দিম তথাপি আপোনালোকে নিজে কিমানখিনি জানে ভুল হলেও এনসাৰ দিবলৈ ট্রাই কৰিব যে
কোনকেইখন মানে দেশৰ কোনকেইখন ষ্টেটৰ মাজেৰে ট্ৰপিক অফ কেঞ্চাৰ পাৰ হৈ গৈছে ওকে ফটাফট কমেণ্ট কৰি জনাব কোনকেইখন মানে ষ্টেটৰ মাজেৰে ট্ৰপিক অফ কেঞ্চাৰ পাৰ হৈ গৈছে ইণ্ডিয়াৰ কোনকেইখন ষ্টেটৰ মাজেৰে ওকে মই এটা ফাৰ্ষ্টৰটো কৈ দিছোঁ গুজৰাট ওকে গুজৰাটৰ পৰা এনেকৈ চিধাই গৈছে ট্ৰপিক অফ কেঞ্চাৰ তো কোনকেইখন ষ্টেটৰ মাজেৰে গৈছে কৈ দিব ওকে তো ক'লোঁ যে ট্ৰপিক অফ কেঞ্চাৰ পাছ হৈ গৈছে ফ্ৰম চাউথ টু নৰ্থ মেইন লেণ্ড অফ ইণ্ডিয়া এক্সটেন্স বিটুইন 8 degree for north 8 degree for north and 37 degree 6 minute north latitudes from west to east India extends between 68 degree 7 minute east and 97 degree 25 minute east longitudes. If we divide the world into eastern and western hemisphere, which hemisphere would India belong to? Due to great longitudinal extent of about 29 degree, there could be a wide difference in local time of places located at two extreme points of India. As such, the difference between these 2 points would be of about 2 hours. তো কি কৈছে যে লোকেশ্যনেল ছিটিংটো চাব গ'লে আমাৰ মানে কি কয় ইণ্ডিয়াখন ক'ত আছে ট্ৰপিক অফ কেঞ্চাৰ পাৰ হৈ গৈছে আৰু নৰ্দাৰ্ণ হেমিস্ফিয়াৰত আছে হয়নে তাৰপিছত মানে চাউথৰ পৰা নৰ্থলৈকে অ'কে ফ্ৰম চাউথ টু নৰ্থ মানে তলৰ পৰা ওপৰলৈকে from south to north main land of India extends between 8 degree 4 minute north and 37 degree 6 minute north latitudes তো এখিনি 8 degree 4 degree northৰ পৰা 37 degree 6 নৰ্থলৈকে নৰ্থ লেটিটিউডত আছে আৰু ৱেষ্টৰ পৰা ইষ্টলৈকে এফালে ৱেষ্টৰ পৰা ইষ্টলৈকে ইণ্ডিয়া এক্সটেন্স বিটুইন 68 degree 7 minute east and 97 degree 25 minute east longitudes. If we divide the world into eastern and western hemisphere, which hemisphere would India belong to? যদি কৈছে কি যে আমি যদি মানে ইণ্ডিয়াখনক ইষ্টাৰ্ণ আৰু ৱেষ্টাৰ্ণ হেমিস্ফিয়াৰত ডিভাইড কৰি দিওঁ মানে ৱৰ্ল্ডখনক যদি ইষ্টাৰ্ণ আৰু ৱেষ্টাৰ্ণ হেমিস্ফিয়াৰত এনেকুৱাকৈ ইষ্টাৰ্ণ এফালে ৱেষ্টাৰ্ণ এফালে ইষ্টাৰ্ণ হেমিস্ফিয়াৰত ডিভাইড কৰি দিওঁ তেতিয়াহ'লে কোনটো হেমিস্ফিয়াৰত থাকিব ইষ্টাৰ্ণ হেমিস্ফিয়াৰত থাকিব হয়নে যেনেকৈ আমাৰ এছিয়াখন ইষ্টাৰ্ণ হেমিস্ফিয়াৰত আছে তো ইষ্টাৰ্ণ হেমিস্ফিয়াৰত থাকিব If we divide etu kolu which hemisphere would India belong to due to great longitudinal extent of about 29 degree here there could be a wide difference in local time of places located at two extreme points of India to ki hoise amar yar mazere dudal longitudinal mane longitude dudal par hoy goise to dudal par hoy jor karone ki hoise mane India khon dangor ase no to dudal longitude rekha par hoy goise to tar karone ki hoise amar 2 ঘণ্টাৰ মানে টাইম ডিফাৰেন্স আহি গৈছে ওকে তো মই মানে হেৰি পঢ়াওঁতে কৈছিলোঁৱে লংগিটিউড লেটিটিউড পঢ়াওঁতে কৈছিলোঁ যে 2 ঘণ্টাৰ আমাৰ টাইমৰ ডিফাৰেন্স আহি গৈছে তো একেবাৰে মানে ৰাতিপুৱা 4টাত যদি অৰুণাচলত সূৰ্য উদয় হৈছে তেতিয়াহ'লে ইয়াতে 6টাত হ'ব গুজৰাটত তো তেনেকুৱা একদম মানে 2 ঘণ্টাৰ টাইম ডিফাৰেন্স আহি গৈছে তো তাৰ কাৰণে প্ৰব্লেম হৈছে আৰু সেইটো কাৰণে কি কৰিছে মানে এটা ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম এটা মানে ল'ব লগা হৈছে যেটো 82 ডিগ্ৰী এণ্ড হাফ ইষ্টত মানে ল'ব লগা হৈছে তো সেইটো টাইমৰ মতে এটা মানে একেলগে টাইম দিছে আগতে মানে কি আছিলে টাইমটো বেলেগে আছিলে তাৰপিছত প্ৰব্লেম হয় ন এখন দেশতে যদি দুটা টাইম হয় তো তেনেকৈ প্ৰব্লেম হৈ যায় তো তাৰ কাৰণে মাজেদি এটা টাইম দি দিছে 82 ডিগ্ৰী এণ্ড হাফ ইষ্টত এটা টাইম দি দিছে আৰু সেই টাইমটোৰ মতে এতিয়া মানে চলি আছে ওকে তথাপি মানে 2 ঘণ্টাৰ মানে ইফাল ইয়াতে যদি 2 ঘণ্টা আগত সূৰ্য উদয় হয় তাতে 2 ঘণ্টা পিছত সূৰ্য উদয় হয় ইয়াতে যদি 2 ঘণ্টা আগতে সূৰ্য মাৰ যায় তাতে 2 ঘণ্টা পিছত সূৰ্য মাৰ যায় তো তেনেকুৱা প্ৰব্লেম হয় About 2 hours as you have learned earlier the local time changes by 4 minutes for every 1 degree of longitude তো প্ৰত্যেক মানে 1 ডিগ্ৰী লংগিটিউডত কিমান মিনিট পাৰ হয় 4 মিনিট পাৰ হয় হয়নে তো হেনুকাকে
The sun rises about 2 hours earlier in the east Arunachal Pradesh. So কৈছিলে মই যে অৰুণাচল প্ৰদেশত কি হয় 2 ঘণ্টা আগতেই সানৰাইজ হৈ যায় দেন ইন দ্য ৱেষ্ট মানে গুজৰাটত কয় একেবাৰে ৱেষ্টত গুজৰাট আছে তো গুজৰাটত কয় অৰুণাচল প্ৰদেশত 2 ঘণ্টা আগতেই মানে সূৰ্য উদয় হয় You have already read earlier why the local time of longitude of 82°30 east has been taken as the Indian standard time. This meridian or longitude is also termed as the standard meridian of India. তো কৈছিলোৱে যে মাজেদি এটা টাইম দিছে 82 and 30 ডিগ্ৰী ইষ্টত এটা এনেকুৱাকে টাইম নিৰ্ধাৰিত কৰি দিছে যিটোক ষ্টেণ্ডাৰ্ড মেৰিডিয়ান টাইম অফ ইণ্ডিয়া বুলি কোৱা হয় বা ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম বুলিও কোৱা হয় IST ওকে তো এইটো টাইম মতে এতিয়া মানে গোটেই কাণ্ট্ৰিখনৰ টাইমটো নিৰ্ধাৰণ হৈ আছে ইণ্ডিয়াছ নেইবাৰ্ছ তো ইণ্ডিয়াৰ আমাৰ নেইবাৰ কি আছে দেয়াৰ আৰ 7 কাণ্ট্ৰিজ ডেট শ্বেয়াৰ লেণ্ড বাউণ্ডাৰীজ উইথ ইণ্ডিয়া ফাইণ্ড আউট নেম তো কিমানখন কাণ্ট্ৰিয়ে আমাৰ ইণ্ডিয়াৰ লগত মানে বাউণ্ডাৰী শ্বেয়াৰ কৰিছে 7খন কাণ্ট্ৰিয়ে কি নামকেইটা ক'ব পাৰিবনে ওকে নামকেইটা কমেণ্ট ছেকশ্যনত জনাওক জলদি মই কম বাৰু তাৰ আগতে আপোনালোকে পটাপট নামকেইটা কমেণ্ট ছেকশ্যনত জনাওক কি আছে of these countries from the figure 7.1 how many of these countries do not have access to any ocean or sea across the sea to the south lie our island neighbors Sri Lanka and Maldives Sri Lanka is separated from India by the Pak Strait okay to kuntu strait mane ki koisilo moi strait mane ki koisilo jiye দুখন কি কৰে যিয়ে দুখন নদী বা দুখন পানীক মানে মিলাই আৰু দুখন লেণ্ড মাছক কি কৰে ডিভাইড কৰি দিয়ে বা বেলেগ কৰি দিয়ে ষ্ট্ৰেইট মানে হয়নে তো পাক ষ্ট্ৰেইটে কি কৰিছে ইণ্ডিয়া আৰু শ্ৰীলংকাক ডিভাইড কৰিছে ওকে তো ওকে এইকেইটা কৈ দিওঁ ন হেৰিকেইটা ইণ্ডিয়াৰ কিখন নেইবাৰিং কাণ্ট্ৰিবোৰ কি তো 1 নম্বৰতে আহিল আমাৰ ইফালে পাকিস্তান আমাৰ একদম সচ্চা দোস্ত মানে জুতা দোস্ত একচুয়ালি তো পাকিস্তান আমাৰ ইয়াৰ পৰা গুজৰাটৰ পৰা ইফালে লাডাখলৈকে তাৰ পিছত আহিল ইফালে আফগানিস্তান লাডাখলৈকে এনেকুৱাকৈ আহিছে তাৰ পিছত ইফালে আহিলে তিব্বত মানে চাইনা তাৰ পিছত নেপাল ওকে 1 2 3 নেপাল 4 ভুটান 5 তাৰ পিছত ইফালে বাংলাদেশ 6 আৰু ইফালে শ্ৰীলংকা 7 তো এই 7খন হল আমাৰ নেইবাৰিং কাণ্ট্ৰি পাকিস্তান আফগানিস্তান চাইনা নেপাল ভুটান বাংলাদেশ শ্ৰীলংকা এই 7খন হল আমাৰ নেইবাৰিং কাণ্ট্ৰি আৰু ইফালে ম্যানমাৰ ওকে ম্যানমাৰ একচুয়ালি এইখন হল আমাৰ হেৰি হয় মানে পানীৰ নেইবাৰিং কাণ্ট্ৰি হয় ওকে পানীৰ মানে ওয়াটাৰ নেইবাৰিং কাণ্ট্ৰি হয় আৰু এইকেইখন আমাৰ লেণ্ড নেইবাৰিং তো ইয়াতে ম্যানমাৰ আহি গৈছে ওকে তো এই 7খন হল আমাৰ কি কয় নেইবাৰিং কাণ্ট্ৰি কি ক'লে যে of these countries from the figure 7.1 how many of these countries do not have access to any ocean or sea across the sea to the south lie our island neighbors Sri Lanka and Maldives তো Sri Lanka আৰু Maldives এই দুখন হল আমাৰ আইল্যান্ড মানে নেইবাৰ হয় ইহঁতে আমাৰ হেৰি মানে কি মাটিৰ লগত লগ নহয় ইহঁতে আমাৰ পানীৰ লগত লগ হয় মানে পানীৰ কাষৰ মানুহ বুলি কয় আৰু পানীৰ কাষৰ আমাৰ সুপুৰিয়া ওকে তো ইহঁতে আমাৰ মানে মাটিৰ কাষৰ নহয় বা ঘৰৰ কাষৰ নহয় আৰু তেনেকুৱা টাইপৰ ওকে তো শ্ৰীলংকা আৰু মালদ্বীপছ শ্ৰীলংকা ইজ সেপাৰেটেড ফ্ৰম ইণ্ডিয়া বাই দ্য পাক ষ্ট্ৰেইট তো শ্ৰীলংকা আৰু ইণ্ডিয়া কোনে মানে ডিভাইড কৰিছে পাক ষ্ট্ৰেইটে সেপাৰেট কৰিছে ওকে পলিটিক্যাল এণ্ড এডমিনিষ্ট্ৰেটিভ ডিভিজনছ ইণ্ডিয়া is a vast country for administrative purposes the country is divided into 28 states and 8 union territories তো আমাৰ ইণ্ডিয়াখনত 28খন ৰাজ্য আৰু 8খন ইউনিয়ন টেৰিটৰিজ আছে তো দিল্লী is the national capital আৰু আমাৰ দিল্লী হৈছে national capital বা আমাৰ ৰাজধানী The states have been formed mainly on the basis of languages আৰু সেই ষ্টেটবোৰ কিহৰ ওপৰত বেছ কৰি কিনে হৈছে লেংগুৱেজৰ ওপৰত বেছ কৰি কিনে ষ্টেটবোৰ হৈছে যেনেকুৱা অসমীয়া লেংগুৱেজৰ কাৰণে আসাম মানে তেনেকুৱা তাৰপিছত বিহাৰী লেংগুৱেজৰ কাৰণে বিহাৰ তেনেকুৱা আৰু physical divisions India is marked by a diversity of physical features such as mountains plateaus plains coast and islands তো আমাৰ ইণ্ডিয়াখনৰ অকল কালচাৰে মানে বিভিন্ন ধৰণৰ ডাইভাৰ্সিটি নহয় কালচাৰ বা ৰিলিজিয়নে মানে বেলেগ নহয় আমাৰ ইয়াতে
ফিজিক্যাল ডিভিজনৰো মানে ডাইভাৰ্চিটি আছে হয়নে আমাৰ ফিজিক্যালৰ ফিচাৰ্সও বহুত ধৰণৰ আছে যেনেকুৱা মাউণ্টেইনছ হওক প্লেটজ হওক প্লেইনছ কষ্ট আৰু আইলেণ্ডছ এইবোৰ আমাৰ মানে আটাইবোৰ আমাৰ ইণ্ডিয়াত দেখিবলৈ পোৱা যায় okay standing as sentinels in the north are the lofty snow capped Himalayas Himjuk Alaya mean the abode of snow. The Himalayan mountains are divided into three main parallel ranges. তো কি আছে আমাৰ ইয়াতে বৰফেৰে আবৃত হিমালয়া আছে হিমালয়া মানে হিমযুগ আলয়া হিমালয়া মানে কি বৰফৰ ঘৰ মানে abode of snow. The Himalayan mountains are The Himalayan mountains are divided into three main parallel ranges. The Himalayan mountain bur tinita main parallel range divide kora hoise hegita ki the Great Himalaya boli koy jitu amar northern most ase Great Himalaya tar pis ba Himadri boli koy yak tar pisot the world's highest peaks are located in this range aru worldor jibila highest peaks ase hebur Great Himalaya poa jay tar pisot Middle Himalaya ba Himachal boli koy lies to the south of the Himadrir southor pine ase Middle Himalaya ba Himachal. Many popular hill stations are situated here. Find out the names of 5 hill stations. Aru yate bahut mane popular hill station kisuman ase to apnaloke ki mane hill station ase pastar naam comment section ot janabo. The Shivalik is the southernmost range aru Shivalik tu hol ekebare southernor pinar jitu range hetu okay to tinita ase কি Great Himalaya বা Himadri Middle Himalaya বা Himachal আৰু Shivalik এই তিনিটা হল Himalayan range. Great Himalaya কি পোৱা যায় Great Himalaya মানে ওয়ার্ল্ডৰ সবতকে ওখ পিকবোৰ পোৱা যায় okay the northern Indian plains lie to the south of the Himalayas আৰু northern Indian plains বোৰ হিমালয়ৰ মানে সাউথৰ পিনে আছে they are generally level and flat আৰু হেবোৰ কি হয় flat হয় মানে সমান হয় these are formed by the alluvial deposits laid down by the rivers the Indus আৰু এইবোৰ কি হৈছে Indus riverৰ পৰা মানে হেৰি হৈছে জমা হৈছে from the alluvial deposits okay the Ganga the Brahmaputra and their tributaries this river plains provide fertile land for cultivation to yatte ki ise Indus river da Ganga Brahmaputra aru tahator tributaries buru ase to he karone ei riveror ba ei nodir mane jibur plain ase jibur saman mane thai ase heburor mati bur bahut fertile hoy bahut mane harwa hoy jibur kheti batir karone subidha hoy that is the reason for high concentration of population in these plains আৰু হেতু কাৰণে যেহেতুকে মাটিবোৰ হাৰুৱা খেতিবাতি ভাল হয় তাৰ কাৰণে ইয়াতে মানুহ বেছিকে থাকে In the western part of India lies the Great Indian Desert আৰু western part ot Great Indian Desert আছে তো western ot কি আছে আমাৰ ইন্ডিয়াখন চালে ইয়াতে কি আছে ইয়াতে আছে আমাৰ কি কয় গুজৰাট আৰু গুজৰাটৰ কাষৰ ইয়াতে কি আছে ৰাজস্থান আছে তো western part ত কি আছে Great Indian Desert আছে যিখন আমাৰ মানে থৰ মৰুভূমি এখন আছে ইয়াতে okay the Great Indian Desert it is a dry hot and sandy stretch of land আৰু desert bur ki hoy মানে বহুত dry hoy na hukan hoy বহুত গৰম হয় আৰু sandy hoy মানে বালি টাইপৰ হয় okay it has very little vegetation আৰু ইয়াতে vegetation বহুত কম হয় কাৰণ কি সকলো গছ ইয়াতে হ'ব নোৱাৰে কাৰণ গছক পানী লাগে হয়নে তো ইয়াতে মানে পানী যেহেতুকে নাই তো কিছুমান জাতিৰ গছহে ইয়াতে দেখিবলৈ পোৱা যায় কিছুমান প্ৰজাতিৰ গছহে দেখিবলৈ পোৱা যায় To the south of northern plains lies the peninsular plateau aru southor pine northern plains or southor pine ase peninsular plateau it is triangular in shape aru peninsular plateau to ki hoy triangular shape hoy the relief is highly uneven this is a region with numerous hill ranges and valleys Aravalli Hills one of the oldest ranges of the world border it on the northwest side the Vindhyas and the Satpuras are the important ranges the rivers Narmada and Tapi flow through these ranges these are west flowing rivers that drain into the Arabian Sea the western Ghats are Sahyadri's border the plateau in the west and the eastern Ghats provide the eastern boundary while the western Ghats are almost continuous the eastern Ghats are broken and uneven the plateau is rich in minerals like
coal and iron ore তো কি কৈছে যে to the south of northern plains lies the peninsular plateau তো northern plain or southৰ পিনে peninsular plateau আছে যেটো shape triangular হয় তো peninsular মানে কি হয় peninsular মানে যত মানে তিনি সাইডৰ পৰা বা তিনি কাষৰ পৰা মানে হেৰি হৈ থাকে পানীৰে আৱৰি থাকে তাক পেনিনসুলাৰ বুলি কয় ওকে চাৰিওপিনৰ পৰা যদি পানী আৱৰি থাকে তেতিয়া এটো কি হ'ব জাগাখিনি কি বুলি ক'ব দ্বীপপুঞ্জ বুলি কয় হয়নে আইল্যান্ড বুলি কয় আৰু যেটা তিনি সাইডৰ পৰা থাকে তেতিয়া এটো পেনিনসুলাৰ বুলি কয় ওকে তো হেকাৰণে আমাৰ ইণ্ডিয়াখন মানে এখন পেনিনসুলাৰ কান্ট্ৰি বুলি কোৱা হয় okay it is triangular in shape the relief is highly uneven this is a region with numerous hill ranges and valleys so etu eta enuka region hoy jot mane hill ranges aru valleys basically ase Aravalli hills one of the oldest ranges of the world so Aravalli hills ase yate border it on the northwest side jitu mane northwest side border hoy kine ase the Vindhyas and the Satpuras are the important ranges logote Vindhyas aru Satpuras range yate ase the rivers Narmada and Tapi flow through these ranges aru etu range de ki par hoy goise Narmada aru Tapi river par hoy goise these are west flowing rivers that drain into the Arabian Sea to Tapi aru Narmada to ki river hoy west flowing river hoy jitu jai kine kot porise Arabian Sea porise to jodi hude je India dukhon west flowing river or naam koa ki hobo Narmada aru Tapi ba Narmada aru Tapi kot jai porise Arabian Sea porise ba Narmada and Tapi ki flowing river hoy east flowing west flowing ki flowing west flowing okay these are west flowing rivers that drain into the Arabian Sea the western Ghats or Sahyadris border the plateau in the west and the eastern Ghats provide the eastern boundary while the eastern Ghats are almost continuous the eastern Ghats are broken and uneven the plateau is rich in minerals like coal and iron ore to aru yare plateau khini ki hoy mane minerals or bahut rich hoy yate iron ki koy coal aru iron ore poa jay to the west of the western Ghats and the east of the eastern Ghats lie the coastal plains aru western Ghator west pine aru eastern Ghator eastor pine coastal plains ase the western coastal plains are very narrow aru western coastal plain to ki hoy bahut narrow hoy the eastern coastal plains are much broader kintu eastern coastal plain to ki hoy broad hoy bahal hoy there are a number of east flowing rivers aru yate bahut east flowing river ase to west flowing ki pesilo ami Narmada aru Tapi aru east flowing river ki ase Mahanadi Godavari Krishna aru Kaveri drain into the Bay of Bengal to east flowing river to ki hobo Bay of Bengal ot pore karon Bay of Bengal eastor pine ase hane aru Arabian Sea westor pine ase to Tapi aru Narmada west flowing hoy aru Arabian Sea pore tenedore Mahanadi Godavari Krishna Kaveri ekon east flowing hoy aru Bay of Bengal ot pore this rivers have formed fertile deltas at their mouth aru ihote ki korise tahator nijor mane mukhot deltas banaise the Sundarban delta is formed where the Ganga and Brahmaputra flow into the Bay of Bengal aru Sundarban delta hoine jikhon মানে বহুত ডাঙৰ ইণ্ডিয়াৰ ডাঙৰ ডেল্টা হয় ন সুন্দৰবন ডেল্টা তো সুন্দৰবন ডেল্টা মানে ব্ৰহ্মপুত্ৰ আৰু গংগা নদীৰ মানে তাতে হৈছে সুন্দৰবন ডেল্টা two groups of islands also form part of India aru duta islandor group ase amar Indiat ki ase Lakshadweep aru ki Lakshadweep aru Andaman and Nicobar okay so Lakshadweep islands are located in the Arabian Sea so Lakshadweep to kod ase Arabian Sea ase aru Andaman and Nicobar kod ase Bay of Bengal ase these are coral islands located off the coast of Kerala okay the Andaman and the Nicobar islands lie to the southeast of the Indian mainland in the Bay of Bengal kolwe moi je Bay of Bengal ase do you know which group of islands were affected by the tsunami in 2004 find out through newspaper reports and by speaking to people how in different ways people face the mane tsunami hoisile 2004 to kot mane effect hoisile basically so ekhiniye বেলেগ একো হেৰি ইমান মানে মুখস্থ কৰিবলগীয়া হেৰি নাই বুজিলেই হ'ল আৰু ইয়াতে যদি ভালকে বুজি পাইছে এবাৰমান ৰিভিজন কৰিব ৰিভিজন যিমানে আমি ৰিভিজন কৰিম সিমানে আমাৰ কি হ'ব বেছি ভালকে বস্তুবোৰ আমাৰ মনত থাকি যাব ওকে তো ৰিভিজন কৰিব পঢ়িব আৰু এখিনিয়ে আছিলে বিশেষ একো নাই আকৌ এবাৰ মই লাগিলে মানে মই কৈ দিছোঁ যে আমাৰ কি আছিলে
তিনিটা হিমালয়ান ৰেঞ্জেছ কি হিমাদ্ৰী শিৱালিক আৰু হিমাচল বা গ্ৰেট হিমালয়ান তাৰপিছত মিডল হিমালয়া তাৰপিছত হ'ল শিৱালিক তাৰপিছত হেৰি কি আছিলে বৰ্ডাৰ কি আছিলে বা কাণ্ট্ৰি কি লগ লাগি আছিলে ইণ্ডিয়াত পাকিস্তান আছিলে আফগানিস্তান আছিলে চাইনা নেপাল ভূটান বাংলাদেশ ম্যানমাৰ আৰু আইলেণ্ড কাণ্ট্ৰি বা পানীৰ লগত মিল থকা কি কাণ্ট্ৰি আছিলে মানে পানীৰ নেবৰিং কাণ্ট্ৰি কি আছিলে শ্ৰীলংকা আৰু মালদ্বীপছ আছিলে হয়নে তো এইখিনিয়ে তাৰপিছত কি কয় মিডল হিমালয়া এইখিনি হিমালয়াৰ কথা ক'লোঁ তাৰপিছত গ্ৰেট ইণ্ডিয়ান ডেজাৰ্ট ক'ত আছে ৱেষ্টৰ পিনে আছে হয়নে কাৰণ ৰাজস্থানখন ৱেষ্টত আছে তো ৱেষ্টৰ পিনে আছে তাৰপিছত পেনিনচুলাৰ প্লেটো আছে পেনিনচুলাৰ প্লেটোটো কি শ্বেপ হয় ট্ৰাইংগুলাৰ শ্বেপ হয় তাৰপিছত এইবিলাক বিন্ধ্যা সতপুৰা তাৰপিছত ৱেষ্ট ফ্ল'য়িং নদী কি আছে ৱেষ্ট ফ্ল'য়িং ৰিভাৰ কি আছে নৰ্মদা আৰু তাপি আছে যাই কিনে ক'ত পৰে আৰবিয়ান চিত পৰে আৰবিয়ান চিত কি আছে লক্ষদ্বীপ আইলেণ্ড আছে তাৰপিছত ইষ্ট ফ্ল'য়িং নদী কি আছিলে ইষ্ট ফ্ল'য়িং নদী কি আছিলে গোদাবৰী কৃষ্ণা কাবেৰী মহানদী হয়নে তো এইখিনি আছিলে ইষ্ট ফ্ল'য়িং আৰু ইহঁতে যাই কিনে ক'ত পৰিব বে অফ বেংগলত পৰিব আৰু মানে কি তাতে গংগা আৰু ব্ৰহ্মপুত্ৰৰ মানে হেৰিৰ পৰা ডেল্টা ফৰ্ম হ'ব কি ডেল্টা সুন্দৰবন ডেল্টা তো এইখিনিয়ে বিশেষ একো ইমান টান নহয় ৰিভিজন কৰিলে হ'ল আৰু কুৱেশ্যন এনচাৰবোৰ নিজে কৰিবলৈ ট্ৰাই কৰিব যদি কিবা বুজি পোৱা নাই বা কিবা টান পায় কিবা নোৱাৰে তেতিয়াহ'লে সুধিব কমেণ্ট ছেকশ্যনত সহায় কৰা হ'ব আৰু বাকী ভিডিঅ'টো শেষলৈকে চাই বহুত বহুত ধন্যবাদ